আৰু বানাক্ৰান্তক সহায়ৰ বাবে এইবাৰ থিয় দিছেহি যুৱ প্ৰজন্মৰ হাৰ্টথ্ৰব জুবিন গাৰ্গে। জুবিন গাৰ্গে এইবাৰ সহায়ৰ হাত আগবঢ়াইছে। বানাক্ৰান্তৰ সহায়ৰ বাবে ওলাই আহিছে শিল্পী সমাজো। আমি জনাইছোঁ আপোনালোকক, কলাগুৰু আৰ্টিষ্ট ফাউণ্ডেশ্যনৰ এটা বিশেষ পদক্ষেপ, বান সাহাৰ্যৰ বাবে জুবিনে একক প্ৰচেষ্টা হাতত লৈছে। কেৱল এয়াই নহয়, যতীন বৰায়ো বানাক্ৰান্তলৈ আগবঢ়াইছে 1,00,000 টকাৰ সাহাৰ্য। এইবাৰ জুবিন গাৰ্গ ওলাই আহিছে, শিল্পী সমাজ ওলাই আহিছে, যিসকল বানাক্ৰান্ত আছে তেওঁলোকক সহায় কৰিবৰ বাবে। আৰু জুবিন গাৰ্গৰ কলাগুৰু আৰ্টিষ্ট ফাউণ্ডেশ্যনৰ বিশেষ পদক্ষেপ আৰু একক প্ৰচেষ্টাৰে বান সাহাৰ্যৰ বাবে ওলাই আহিছে এইবাৰ জুবিন গাৰ্গ। কেৱল জুবিন গাৰ্গে নহয়, যতীন বৰায়ো বানাক্ৰান্তলৈ আগবঢ়াইছে 1,00,000 টকাৰ সাহাৰ্য। আমি দেখুৱাইছোঁ, যতীন বৰাই ইতিমধ্যে 1,00,000 টকা আগবঢ়াইছে আৰু মুখ্যমন্ত্ৰীৰ যি সাহাৰ্য পুঁজি আছে সেই পুঁজিলৈ তেওঁ সেই 1,00,000 টকা আগবঢ়াইছে। যিসকল বানাক্ৰান্ত আছে তেওঁলোকৰ সহায়ৰ বাবে সেই ধন আগবঢ়াইছে যতীন বৰাই। আৰু আনফালে দেখিবলৈ পোৱা গৈছে, জুবিন গাৰ্গে এটা একক প্ৰচেষ্টাৰে যিসকল বানাক্ৰান্ত তেওঁলোকক সহায় কৰিবলৈ ওলাই আহিছে। কলাগুৰু আৰ্টিষ্ট ফাউণ্ডেশ্যনৰ সৈতে এটা বিশেষ পদক্ষেপ গ্ৰহণ কৰা পৰিলক্ষিত হৈছে। মই আহি পাইছোঁহে কালি, এতিয়া গোটেই প্লেনিং চলিব, এতিয়া তেনেকৈ কাম কৰিম আমি। আৰু 1-10 দিনৰ ভিতৰত আমি যিমান পাৰোঁ যেনেকৈ পাৰোঁ আমি সাহাৰ্য মেডিকেল কেম্প প্লেন কৰিছোঁ বেলেগ বেলেগ জেগাত, এইবিলাক চব ইয়াৰ পৰা যাব, আমাৰ কলাগুৰু আৰ্টিষ্ট ফাউণ্ডেশ্যনৰ পৰা যাব। আৰু ইফালে যিমান কাম চলি আছে মোৰ সেইবিলাক মই মিলাম আৰু, মই ৰাতি কাম কৰিম, দিনত ঘূৰিম বেলেগ বেলেগ কামত।